চেঙ্গেলিয়াঝাৰ হাইস্কুলত গুণোৎসৱ। গুণোৎসৱে বিদ্যালয়সমূহলৈ পৰিৱৰ্তন আনিছে ৰফিকুল হক। দৰঙৰ চিপাঝাৰৰ চেঙ্গেলিয়াঝাৰ হাইস্কুলত 2021-22 বৰ্ষ গুণোৎসৱ আজি অনুষ্ঠিত হৈছে। এক সুনাম আৰু শৃংখলাবদ্ধ বিদ্যালয় হিচাপে শিক্ষা ক্ষেত্ৰখনত চৰ্চিত বিদ্যালয়খনত পুৱা 9 বজাৰ পৰা শিক্ষাৰ মাপকাঠিস্বৰূপ গুণোৎসৱত চৰকাৰৰ শিক্ষা বিভাগৰ দ্বাৰা নিযুক্ত ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিষয় শিক্ষক ৰফিকুল হক পৰ্যবেক্ষক হিচাপে উপস্থিত থাকি বিদ্যালয়খনৰ প্ৰাতঃকাৰ্য পৰ্যবেক্ষণ কৰি বিভাগৰ নীতি নিয়ম বৰ্তাই প্ৰয়োজনীয় শিক্ষা কাৰ্য সম্পাদন কৰে। পৰ্যবেক্ষকগৰাকীয়ে সাংবাদিকৰ আগত চৰকাৰে শিক্ষা বিভাগৰ জৰিয়তে গুণোৎসৱে শিক্ষাৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে বুলি কয়। আনহাতে এই গুণোৎসৱে বিদ্যালয়সমূহলৈ আনিছে পৰিৱৰ্তনো। উক্ত গুণোৎসৱত আন এগৰাকী পৰ্যবেক্ষক দুনি জুনিয়ৰ কলেজৰ প্ৰবক্তা দীপালী দেৱীয়ে গুণোৎসৱৰ কাৰ্য সম্পাদন কৰে। বিদ্যালয়খনৰ আজিৰ এই গুণোৎসৱত পৰিচালনা সমিতি, অভিভাৱক, সমাজ, মাতৃগোট আদি উপস্থিত থাকি সহযোগিতা আগবঢ়ায়। আৰু তেখেতৰ যিখিনি বক্তব্য কথোপকথনত আমি পালোঁ, আচলতে মই যথেষ্ট আপ্লুত। আৰু আমাৰ চেঙ্গেলিয়াঝাৰ হাইস্কুলখনে বিগত দিনত আপোনালোকে দেখিছে চাৰ্টখনত লিখা আছে মিনিমাম 100%, 98%, 97% মানে আমাৰ মেট্ৰিকৰ যিটো ৰিজাল্ট, এই ৰিজাল্টটোৱে আমাক সদায় আপ্লুত কৰি আহিছে। আৰু আমি আশাবাদী এই অসম চৰকাৰৰ জৰিয়তে এই বিদ্যালয়খনে উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীতকৰণ হোৱাৰ যিটো আমাৰ প্ৰক্ৰিয়া ইতিমধ্যে সম্পন্ন হৈছে। আৰু এটি ভাল খবৰ আমাৰ কাৰণে, আজি ইভলতৰ মহোদয়ে কৈছে আপোনালোকে অহা বৰ্ষত 11-12 এডমিশ্যন দিয়ক আৰু মই আহিম। এই সংক্ৰান্তত আমি আচলতে সঁচাকৈয়ে আনন্দিত। আৰু তেখেতক আমি যিকোনো মূল্যৰ বিনিময়ত আমাৰ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যেতিয়া এডমিশ্যন হ'ব তেখেতক গাইড দিয়াৰ বাবদ আমাৰ মাজত আমি বিচাৰিম। আমি আশা ৰাখিম অনাগত দিনত তেখেতে আমাৰ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যিখিনি গাইড লাগে তেখেতে দিব বুলি আমি আমাৰ ৰাইজৰ ফালৰ পৰা তেখেতক এটা অনুৰোধ জনাইছোঁ। লগতে চৰকাৰৰ এই প্ৰক্ৰিয়াটোৱে যাতে আমাৰ শিক্ষা ব্যৱস্থাটো উন্নত কৰিব পাৰে। আৰু মই ভাবিছোঁ যে যথেষ্ট সংখ্যক উন্নত হৈছে, ইয়াৰ পৰা স্কুলৰ আন্তঃগাঁথনিৰ কাম হৈছে, অন্য অন্য কাম হৈছে, ল'ৰা ছোৱালীৰ মনোযোগিতা বাঢ়িছে, শিক্ষকসকলৰ কৰ্মদক্ষতা বাঢ়িছে, ব্যস্ততা বাঢ়িছে। গুণোৎসৱে কিন্তু গোটেই দিশটো যদি আমি চাওঁ 90% নহ'লেও 70% হ'লেও আমাৰ এই গুণোৎসৱৰ জৰিয়তে বিদ্যালয়, ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী, আঞ্চলিক ৰাইজৰ সহযোগিতা বাঢ়িছে। আৰু ইয়াৰ পৰা এটাই কথা সূচাই, চৰকাৰৰ এই প্ৰচেষ্টাটোৱে শিক্ষা ব্যৱস্থাটোক যাতে অনাগত দিনত এই চৰকাৰী খণ্ডৰ শিক্ষা ব্যৱস্থাটোক অনাগত দিনত আগবঢ়াই নিয়াৰ কাৰণে এইটো এটা ভাল প্ৰয়াস। আৰু এই প্ৰয়াসটো অব্যাহত ৰাখিবৰ কাৰণে মই চৰকাৰক অনুৰোধ জনাইছোঁ। ধন্যবাদ।